নমস্কাৰ বন্ধুসকল, আজি আমি আপোনাৰ ঘৰত ৰখা আলমাৰিটোৰ ওপৰত আলোচনা কৰিম। আহক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আপোনাৰ ঘৰত থকা আলমাৰিটো যখন দক্ষিণ দিশে খোলা যায়, তেনেহ'লে সেই স্থানত আলমাৰি নাৰাখিব, কাৰণ এনে কৰিলে ধন হানি হোৱাৰ ভয় থাকে। যেতিয়া আপুনি ঘৰত আলমাৰি এটা শ্বিফ্ট কৰে, তেতিয়া আলমাৰিটো এনে থৈ নিদিব, তলত কাঠৰ টুকুৰা বা কিবা টুকুৰা দিহে তাৰ ওপৰত আলমাৰিটো থৈ দিব। আলমাৰি কেতিয়াও উত্তৰ পূব দিশত নাৰাখিব, এনে কৰিলে অশুভ হয়। আলমাৰি সদায় দক্ষিণ পশ্চিম দিশত ৰাখিব, আৰু অকল যদি পশ্চিম দিশত ৰাখে তেনেহ'লেও শুভ, আৰু তেতিয়া ধনৰ কেতিয়াও কম নহয়। আলমাৰিৰ ভিতৰত থকা তিজৰিটোত আপুনি সদায় কিবা নহয় কিবা অৰ্থাৎ ধন সোণ আদি থৈ দিব, এনে কৰিলে বহুত ভাল বুলি বাস্তুশাস্ত্ৰত উল্লেখ আছে। অৰ্থাৎ ভিতৰত থকা তিজৰিটোত কোনোদিন খালী হৈ থাকিব নালাগে। আলমাৰিৰ ভিতৰৰ পিনে আপুনি লক্ষ্মী বা গণেশৰ মূৰ্তি ৰাখিব পাৰে, এনে কৰিলেও বহুত শুভ হয়। ৰঙা বা সেউজীয়া কালাৰৰ আলমাৰি নাৰাখিব, পাৰিলে পাতল হালধীয়া ৰঙৰ আলমাৰি ৰাখিলে শুভ হয়। আলমাৰিত কেতিয়াও ধূলি বালি আদি জমা হ'ব নিদিব, কাৰণ এনে কৰিলে মা লক্ষ্মী দেৱী অসন্তুষ্ট হয় বুলি কোৱা হয়। বন্ধুসকল, এয়া আছিল আমাৰ বাস্তুশাস্ত্ৰৰ আলমাৰিৰ ওপৰত থকা টিপছৰ এটা বিশেষ ভিডিঅ'। যদি ভিডিঅ'টো ভাল লাগিল, লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।